dear student, you are most welcome to my class. Myself Dr. Apil Sir. My dear student, আজি মই class 10 or সম্ভাৱিতা বা probability chapter exercise 15.1 or কিছুমান important questions solve কৰিম. So আজিৰ first questions to হ'ব question number 11. So দেখা question number 11 ত কি দিছে? Question number 11 ত কৈছে আমাৰ গোপীয়ে তেওঁৰ ইকুইলিব্ৰিয়ামৰ ভাৱে এখন দোকানৰ পৰা এটা মাছ কিনি আনিলে চিত্ৰত দেখুৱাৰ ধৰে দোকানীজনীয়ে 5টা মতা মাছ ইয়াতে দিছে দেখা 5টা মতা মাছ আৰু 4টা মাইকী মাছ থকা চৌবাচ্চাৰ পৰা যাদৃচ্ছিকভাৱে যিকোনো এটা মাছ ধৰি দিলে মাছটো মতা হোৱাৰ সম্ভাৱিতা কি কপিয়ে কি কৰিছিল দোকানত গৈছিল মাছ কিনিবলৈ আৰু সেই দোকানীজনীয়ে কি কৰিছে এনেকুৱা এটা চৌবাচ্চাৰ পৰা কি কৰিছে মাছ ই ওলাই দিছে ঠিক আছে আৰু এই চৌবাচ্চাটোত কিমানটা মাছ আছিল চৌবাচ্চাত আছিল তোমাৰ 5টা আছিল কি 5টা কি আছিল মতা মাছ ৰাইট 5টা আছিল মতা মাছ আৰু কি কৈছে 8টা কি মাইকী মাছ আছিল 8টা মাইকী মাছ আছিল ঠিক আছে এই চৌবাচ্চাটো এটো এই চৌবাচ্চাৰ পৰা কি কৰিছে এটা মাছ যাদৃচ্ছিকভাৱে লৈছে দোকানীজনীয়ে এই কপিক দিবলৈ আৰু সেই মাছটো মতা হোৱাৰ সম্ভাৱিতা কি আমাক লাগে ঠিক আছে সো আমি ইয়াৰ এনসাৰটো কেনেকৈ লিখিম আমাৰ ইয়াৰ এনসাৰটো কেনেকৈ লিখিম দেখা আমি জাস্ট এনেকৈ লিখিম যে দিয়া আছে 5টা মতা মাছ 4টা কি আছে 8টা কি আছে মাইকী মাছ এই চৌবাচ্চাটো আছে সো देयरफॉर মুঠ মাছৰ সংখ্যাটো আমি ওলাম আৰু এই মুঠ মাছৰ সংখ্যাটো কি হ'ব মুঠ সম্ভাব্য ফল হ'ব এই পৰীক্ষা কাৰ্যটো ঠিক আছে মুঠ মাছৰ সংখ্যা কিমান 5 + 8 that means 13 সো এই 13টা কি আছে এই চৌবাচ্চাটো টোটাল মাছ আছে আৰু যেহেতু প্ৰতিটো মাছকে আমি যাদৃচ্ছিকভাৱে লৈছো যিকোনো এটা মাছ যাদৃচ্ছিকভাৱে লৈছো যেহেতু তাৰ মানে কি হ'ব ইয়াতে সম্ভাব্য ফল কিমানটা হ'ব 13টা হ'ব তাৰ মানে এই 13টা যিকোনো এটা হ'ব পাৰে সম্ভাব্য ফল that means ইয়াতে টোটাল সম্ভাব্য ফল কি হ'ব 13 হ'ব 13 হ'ব ঠিক আছে তো আমি এনেকৈ লিখি দিব পাৰিম সো therefore মুঠ সম্ভাব্য ফলৰ সংখ্যা ইয়াতে কিমান হ'ব কোৱা মুঠ সম্ভাব্য ফলৰ সংখ্যা হ'ব ইয়াতে 13 সো আমি 13 পাই গ'লো মুঠ ফলৰ সংখ্যা আমাৰ আহি গ'ল এতিয়া আমাক কি লাগে মাছটো মতা হোৱাৰ সম্ভাৱিতা লাগে সো আমি মাছটো মতা হোৱাৰ কাৰণে আমাক লাগে সো আমি কি কৰিম সো ধৰা হল আমি এনেকৈ জাস্ট ধৰি লম ঠিক আছে ধৰা হল এম মানে কি মাছটো মতা হোৱাৰ ঘটনা ঠিক আছে মাছটো মতা হোৱাৰ ঘটনা ধৰিছো আৰু ইয়াতে কিমানটা মতা মাছ আছে 5টা মতা মাছ আছে আৰু যেহেতু 5টা মতা মাছ আছে তাৰ মানে আমি কি ক'ব পাৰিম সো देयरफॉर এর পক্ষে থকা ফলৰ সংখ্যা এমৰ পক্ষে থকা ফলৰ সংখ্যা দেখা এম মানে কি মতা মাছৰ সংখ্যা মতা মাছ কিমানটা আছে 5টা আছে তাৰ মানে এমৰ পক্ষে থকা ফলৰ সংখ্যা কিমান হ'ব 5 হ'ব সো देयरफॉर মতা মাছ হোৱাৰ সম্ভাৱিতা আমাক যেটো লাগে ৰাইট সম্ভাৱিতা কিমান হ'ব কোৱাচোন এটো হ'ব p of m মতা মাছ হোৱাৰ সম্ভাৱিতা আৰু এটো কি ইকুৱেল টু এমৰ ভাৱে বা পক্ষে থকা মুঠ ফলৰ সংখ্যা ডিভাইডেড বাই পৰীক্ষা কাৰ্যটোত থকা মুঠ ফলৰ সংখ্যা সো মতা মাছ কিমানটা আছিল 5টা মুঠ কিমানটা আছিল 13টা সো এই মতা মাছ হোৱাৰ সম্ভাৱিতা হ'ব বুজি পাইছানে দেখা কিমান ইজি জাস্ট আমাক কি কৰিব লাগে এই যে এই পৰীক্ষা কাৰ্যটোত টোটাল সম্ভাব্য ফল কিমান আছে এটো আমাক ওলাব লাগিব আৰু যেটো ঘটনাৰ কাৰণে আমি যে সম্ভাৱিতা ওলাম তাৰ ফলটো ওলাই দিম আৰু তাকে ৰেশিও কৰি দিম বাস সম্ভাৱিতা হৈ যাব ঠিক আছে এতিয়া তোমাৰ পৰীক্ষাত এনেকুৱা আহিব পাৰে যে মাইকী মাছ হোৱাৰ সম্ভাৱিতা উলিয়াই দিয়া বা মতা মাছ নোহোৱাৰ সম্ভাৱিতা উলিয়াও মাইকী মাছ নোহোৱাৰ সম্ভাৱিতা ওলাই দিয়া ঠিক আছে পাৰিবানে কৰিব আই থিংক তোমালোকে ধুনীয়াকৈ কৰিব পাৰিবা ঠিক আছে সো আজিৰ কাৰণে এইখিনি নেক্সট ক্লাছত বেলেগ এটা কোৱেশ্চন কৰাই দিম ওকে